বিরতির পাছতে এটা বিগ ব্রেকিং রাজ্যত পুনৰ 85 গৰাকী নতুনকৈ করোনা আক্রান্ত চিনাক্ত হৈছে ইয়াৰে 26 গৰাকী কোকৰাঝাৰ আৰু চিৰাঙৰ 20 গৰাকী হাইলাকান্দিৰ 13 গৰাকী কামৰূপৰ 13 গৰাকী ডিব্ৰুগড়ৰ 9 গৰাকী যোৰহাটৰ 2 গৰাকী গোলাঘাট আৰু কাছাৰৰ আমি পুনৰ জনাইছো আপোনালোকক এই মুহূৰ্তত এটা বিগ ব্রেকিং নিউজ রাজ্যত পুনৰ চিনাক্ত হৈছে বৃহৎ হাৰত করোনা আক্রান্ত এবাৰ 85 গৰাকী চিনাক্ত হৈছে কোভিড-19 পজিটিভ এই 85 গৰাকীৰ ভিতৰত 26 গৰাকী হৈছে কোকৰাঝাৰ আৰু চিৰাঙৰ 20 গৰাকী হাইলাকান্দিৰ 13 গৰাকী কামৰূপৰ 13 গৰাকী ডিব্ৰুগড়ৰ 9 গৰাকী যোৰহাটৰ আৰু 2 গৰাকী গোলাঘাট আৰু কাছাৰৰ আৰু ইয়াকে লৈ এই পৰ্যন্ত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই হৈছে 1185 গৰাকী ইপিনে আৰোগ্য লাভ কৰিছে ৰাজ্যখনত কৰোনাত আক্ৰান্ত হৈ 163 গৰাকী লোকে সাধুকথার বেতাল বিক্রম ধারাবাহিকর রূপত নস্টালজিক হয়ে পড়ব আপনিও আসাম টক্সর পঞ্চম বর্ষপূর্তি উপলক্ষে বর্ণাঢ্য নিবেদন জনপ্রিয় জনসমাদৃত বিক্রম বেতাল ৬ জুনের পর শনিবার আর দেওবারে বিয়লি 3 বজাত আর নিশা 10 বজাত